নমস্কাৰ ডক্টৰ ৰেইনিজ হেলদি ৱেলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত আমাৰ সকলোৰে চিনাকি দুবিধ বনৌষধিৰ বিভিন্ন ঔষধি গুণ আৰু ঘৰুৱা দিহাত কেনেকৈ এই দুবিধ বনৌষধি ব্যৱহাৰ কৰিব পাৰি তেনেকুৱা কথা আপোনালোকৰ লগত আলোচনা কৰিম। আপোনালোকে হয়তো প্ৰত্যেকেই জানে যে পাতেগজা বা দুপৰ টেঙা কিডনী ষ্টনৰ মহৌষধ, কিন্তু ইয়াৰ উপৰিও পাতেগজা বা দুপৰ টেঙাৰ অন্য কিছুমান আচৰিত ঔষধি গুণ আছে। আৰু তেনেকৈ আমি জবা ফুলো সৌন্দৰ্য চৰ্চাত ব্যৱহাৰ হয় বুলি জানো, কিন্তু ইয়াৰ উপৰিও কিছুমান ৰোগত জবা ফুলো বিভিন্ন ঘৰুৱা দিহাত ব্যৱহাৰ কৰিব পাৰি। বিশেষকৈ গৰমৰ দিনকেইটাত হোৱা কিছুমান সমস্যাত এই দুবিধ বনৌষধি ব্যৱহাৰ কৰিলে যথেষ্ট সুফল পোৱা যায়। গতিকে প্ৰথমতে জানো আহক পাতেগজা বা দুপৰ টেঙাৰ বিভিন্ন ঔষধি গুণৰ কথা। পাতেগজা পাতৰ বৈজ্ঞানিক নাম হৈছে bryophyllum pinnatum আৰু সংস্কৃতত ইয়াক পৰ্ণবীজ বা অন্য কিছুমান নামেৰেও জনা যায়। পাতেগজা পাতৰ বৈশিষ্ট্যই হৈছে যে পাতখিলাৰ পৰাই নতুন গছৰ উৎপত্তি হয় আৰু দুপৰ টেঙা নামটোৰ অৰ্থ এইটোৱে যে দুপৰীয়া পাতখিলা সোৱাদত টেঙা হৈ পৰে আৰু আগবেলা খালে ইয়াৰ গুণাগুণ আটাইতকৈ বেছিকৈ পোৱা যায়। আৰু কিডনী ষ্টনৰ মহৌষধ বুলি আপোনালোকে সকলোৱে জানে, কিন্তু ইয়াৰ উপৰিও পেচাবজনিত বিভিন্ন সমস্যাত পাতেগজা পাত বহুত উপকাৰী, কাৰণ ই মূত্ৰজনন হয় আৰু কিডনীও পৰিষ্কাৰ কৰে। গৰমৰ দিনত যিসকলৰ ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যন বা পেচাবৰ সংক্ৰমণ হয় বা পুৰুষসকলৰ যিসকলৰ প্ৰস্টেটৰ সমস্যা আছে তেওঁলোকৰ বাবে পাতেগজা পাত হৈছে উত্তম মহৌষধ। পাতেগজা বা দুপৰ টেঙা পেটৰ বাবেও বহুত উপকাৰী। ই হজমি শক্তি বৃদ্ধি কৰে আৰু যিসকলৰ পাইলছ বা কনষ্টিপেশ্যনৰ সমস্যা আছে তেওঁলোকে পাতেগজা পাত খালে নিশ্চয় উপকৃত হ'ব। ইয়াৰ উপৰিও কিডনীৰ বাবে পাতেগজা পাত যিমান উপকাৰী, তেনেকৈ লিভাৰৰ সুস্বাস্থ্যৰ বাবেও পাতেগজা পাত বহুত উপকাৰী। যিসকলৰ জণ্ডিছৰ সমস্যা আছে, ফেটি লিভাৰৰ সমস্যা আছে বা লিভাৰৰ অন্যান্য অসুখ হৈ আছে তেওঁলোকে পাতেগজা পাত খালে নিশ্চয় সুফল পাব। মহিলাসকলৰ বগাচৰা, পুৰুষৰ ধাতু ৰোগ আৰু অন্যান্য কিছুমান সমস্যাতো পাতেগজা বা দুপৰ টেঙা বহুত উপকাৰী। ইয়াৰ উপৰিও পাতেগজা পাতে তেজ পৰিষ্কাৰ কৰে আৰু আজিকালি বেছিভাগ মানুহৰে কলেষ্ট্ৰলৰ সমস্যা, ইউৰিক এচিডৰ সমস্যা, উচ্চ ৰক্তচাপ, ডায়েবেটিছ এনেকুৱা কিছুমান সমস্যা হ'বলৈ লৈছে। এনেকুৱা সমস্যাবিলাকত ভোগা ব্যক্তিসকলেও নিয়মীয়াকৈ যদি কিছুদিন পাতেগজাৰ পাত খায় তেওঁলোক নিশ্চয় উপকৃত হ'ব। গতিকে এতিয়া জানোচোন আহক পাতেগজা পাত কেনেকৈ খাব লাগে আৰু কি কি ঘৰুৱা দিহাত কেনেকৈ পাতেগজা পাত ব্যৱহাৰ কৰিব পাৰি। কিডনী ষ্টন, পেচাবৰ সংক্ৰমণ, ইউৰিক এচিড, জণ্ডিছ এনেকুৱা সমস্যাবিলাকত আপোনালোকে যদি পাতেগজা বা দুপৰ টেঙাৰ পাত খাব বিচাৰে তেন্তে ৰাতিপুৱা খালী পেটত মিডিয়াম চাইজৰ 2 খিলা বা 3 খিলা পাতেগজা বা দুপৰ টেঙাৰ পাতৰ ৰস খাব পাৰিব। আৰু ইচ্ছা কৰিলে তাৰ লগত অকণমান তাল মিচিৰি মিক্স কৰি ল'ব পাৰে। যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকে তাল মিচিৰি মিক্স কৰি নল'ব। আৰু এইদৰে আপোনালোকে ৰাতিপুৱা এবাৰ খাব আৰু দুপৰীয়া আহাৰ গ্ৰহণ কৰাৰ এঘণ্টামানৰ আগত খাব পাৰে, কাৰণ আগবেলা খালে ইয়াৰ ঔষধি গুণাগুণ আটাইতকৈ বেছি পোৱা যায়। আৰু এইদৰে আপোনালোকে এমাহমান যদি খায় তাৰপিছত অলপ দিন গেপ দিব, তাৰপিছত আকৌ অলপ দিন কণ্টিনিউ কৰিব পাৰিব। এইদৰে আপোনালোকে কৰি চাওকচোন, আপোনালোক সকলো নিশ্চয় উপকৃত হ'ব। গৰমৰ দিনকেইটাত বহুতে পাতেগজা পাতৰ চৰ্বত আৰু চাটনি হিচাপে খায়। এইদৰে খালেও আপোনালোকে গৰমৰ দিনত পেটৰ সমস্যা বা পেচাবৰ সমস্যাৰ পৰা হাত সাৰি থাকিব পাৰিব। ইয়াৰ উপৰিও কি কি ঘৰুৱা দিহা আছে এতিয়া অলপমান জানি লওঁ আহক। কিডনী ষ্টন, পেচাবৰ সমস্যা, জণ্ডিছ আৰু ইউৰিক এচিড এনেকুৱা সমস্যাত যদি আপোনালোকে কোনোবাই ভুগি আছে তেন্তে এটা ঘৰুৱা দিহা আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। এই দিহাটোৰ বাবে আপোনালোকে 2-3 খিলামান পাতেগজা বা দুপৰ টেঙা পাত লওক, তাৰ লগত কেইডালমান সৰু টেঙেচি বা ডাঙৰ টেঙেচি একেলগে মিক্স কৰি খুন্দি তাৰ ৰসখিনি উলিয়াই একাপ পানীৰ লগত আপোনালোকে অকণমান তাল মিচিৰি দি ৰাতিপুৱা খালী পেটত 15-20 দিন বা এমাহমানৰ বাবে খাই চাব পাৰে। যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকে তাল মিচিৰি নিদিয়াকৈ খাব। আৰু এইদৰে আপোনালোকে যদি যত্ন লয় তেন্তে আপোনালোকে নিশ্চয় সুফল পাব। আৰু এটা দিহা আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। যিসকলৰ ঘৰত এল'ভেৰা বা ছালকুঁৱৰী আছে আপোনালোকে 4 আঙুলমান ছালকুঁৱৰীৰ ভিতৰৰ জেলখিনি উলিয়াই এই মিশ্ৰণটো দি ল'ব পাৰে। এইদৰেও আপোনালোকে যদি এমাহমান খায় তেন্তে আপোনালোকে এই সমস্যাবিলাকত নিশ্চয় সকলো উপকৃত হ'ব। এতিয়া আহোঁ ৰঙা জবা ফুলৰ বিভিন্ন ঔষধি গুণৰ কথালৈ। দুপৰ টেঙা পাতৰ দৰে জবা ফুলো বিভিন্ন ৰোগৰ ঘৰুৱা দিহাত ব্যৱহাৰ কৰিব পাৰি। বিশেষকৈ গৰমৰ দিনত পেচাবৰ সমস্যা বহুতৰে হয়। মহিলাসকলৰ পেচাবৰ সংক্ৰমণ হয় বা পুৰুষসকলৰ কেতিয়াবা পেচাব জ্বলা পোৰা কৰে বা প্ৰস্টেটৰ সমস্যাও বাঢ়ে। এই সময়ত এনেকুৱা সমস্যাবিলাকত আপোনালোকে জবা ফুল ব্যৱহাৰ কৰিলে নিশ্চয় উপকৃত হ'ব। ইয়াৰ উপৰিও মহিলাসকলৰ বগাচৰা, পুৰুষৰ ধাতু ৰোগ বা অন্যান্য কিছুমান সমস্যাতো জবা ফুল ব্যৱহাৰ কৰিলে বহুত ভাল ফলাফল পোৱা যায়। ইয়াৰ বাবে
বাবে আপোনালোকে দুটামান ঘৰুৱা দিহা ব্যৱহাৰ কৰি চাব পাৰে প্ৰথম দিহাটোৰ বাবে আপোনালোকে এপাহ বা দুপাহ ৰঙা জবা ফুল লওক ভালদৰে থেতেলাই এগিলাস পানীত অকণমান তাল মিশ্ৰি দি এৰাতি আপোনালোকে তিয়াই ৰাখিব আৰু ৰাতিপুৱা খালী পেটত সেইখিনি আপোনালোকে সেৱন কৰিব এনেদৰে 15-20 দিন বা এমাহ মান যদি আপোনালোকে খায় তেন্তে আপোনালোকে নিশ্চয় উপকৃত হ'ব 2 নম্বৰ বিধিটোৰ বাবে আপোনালোকে এপাহ বা দুপাহ ৰঙা জবা ফুল ভালকৈ থেতেলাই লওক তাৰ লগত 4 আঙুল বা 5 আঙুল মান জোখৰ এল'ভেৰাৰ ভিতৰৰ জেলখিনি একেলগে মিক্স কৰি এগিলাস পানীত অকণমান টান মিশ্ৰি দি এৰাতি তিয়াই ৰাখক ৰাতিপুৱা চেকনিৰে চেকি লৈ খালী পেটত আপোনালোকে 15-20 দিন বা এমাহ মানৰ বাবে যদি খাই চাই তেন্তে আপোনালোকে নিশ্চয় উপকৃত হ'ব আজিকালি জনপ্ৰিয় হৈ পৰা অন্য এবিধ চাহ হৈছে হিবিস্কাছ টি বা জবা ফুলৰ চাহ আজিকালি কোলেষ্ট্ৰলৰ সমস্যা ইউৰিক এচিডৰ সমস্যা উচ্চ ৰক্তচাপ মেদবহুলতাৰ সমস্যা বহুত বাঢ়িবলৈ ধৰিছে আৰু এই ক্ষেত্ৰত ৰঙা জবা ফুলৰ পৰা বনোৱা এই চাহে বহুতখিনি সহায় কৰে এই চাহ বনোৱাৰ বিধিটো আটাইতকৈ সহজ একাপ পানী আপোনালোকে উতলাই লওক তাত এপাহ বা দুপাহ ৰঙা জবা ফুল দি দিয়ক আৰু চেকনিৰে চেকি লৈ তাত আপোনালোকে অকণমান নেমু ৰস আৰু মৌজোল দি আপোনালোকে চাহ হিচাপে ৰেগুলাৰ কিছুদিন সেৱন কৰিব পাৰে এই চাহে আপোনালোকৰ এই সমস্যাবিলাকত নিশ্চয় যথেষ্ট সহায় কৰিব জবা ফুলৰ বিভিন্ন ঔষধি গুণ জনাৰ পিছত এতিয়া অলপমান জানি লওঁ আহক ইয়াৰ কিবা পাৰ্শ্বক্ৰিয়া বা সাইড ইফেক্ট আছে নেকি কাৰণ সকলো বস্তুৰে ভাল আৰু বেয়া দুইটা দিশে আছে যিসকল ব্যক্তি জ্বৰ কাহ চৰ্দি বা কফজনিত সমস্যা হৈ আছে তেওঁলোকে পৰাপক্ষত জবা ফুলৰ এই দিহাকেইটা ব্যৱহাৰ নকৰিব কাৰণ আপোনালোকৰ কফৰ সমস্যা হয়তো ই বৃদ্ধি কৰিব পাৰে আৰু তেনেকৈ জবা ফুলৰ চাহো প্ৰতিজন ব্যক্তিয়ে খাব নোৱাৰে যিসকলৰ নিম্ন ৰক্তচাপ আছে এলাৰ্জিৰ সমস্যা আছে বা গৰ্ভৱতী মহিলা মহিলা আৰু 5 বছৰ বয়সৰ কমৰ শিশুসকলে পৰাপক্ষত জবা ফুলৰ চাহ সেৱন নকৰাই ভাল কাৰণ ইয়াৰ পাৰ্শ্বক্ৰিয়া হয়তো থাকিব পাৰে এইবিলাক কথাত আমি সকলোৱে অলপমান গুৰুত্ব দিব লাগে কাৰণ ভাল আৰু বেয়া দুইটা দিশেই সকলো বস্তুৰে আছে গতিকে আজিৰ ভিডিঅ'টোত মই আপোনালোকক মই জনাখিনি শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো নিশ্চয় ভাল পাইছে ভাল লাগিলে মোৰ ভিডিঅ'সমূহ আপোনালোকে শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যাতে আহিব লগা ভিডিঅ'সমূহ চাব পাৰে Stay healthy, stay happy.